Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজিৎ হৈকে সো আজি এই ভিডিওটোত আমি বিএসসি সেকেন্ড সেমিস্টাৰ ৰিসেন্টলি হৈ যোৱা ডিব্ৰুগড় ইউনিভাৰ্চিটি আন্ডাৰত যেটো এক্সামিনেশন হৈছিল ফাইনাল এক্সামিনেশন ফৰ বিএসসি সেকেন্ড সেমিস্টাৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন পেপাৰখনৰ বাবে সেই পেপাৰখনৰ আমি সলিউশনছ আজি আলোচনা কৰিম সো কোৱেশ্চন পেপাৰখন আমি আলোচনা কৰিম আৰু এই যেটো সিলেবাস হয় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আন্ডাৰত ডিফাৰেনশিয়েল ইকুৱেশ্যন পেপাৰখনৰ যেটো সিলেবাস হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ cbcs Syllabusৰ লগত most of the topics are similar to maximum similarity পাইছো সো গটিকে এই কোৱেশ্চন পেপাৰখন আপলোড কোৱেশ্চন পেপাৰখনৰ সলিউশন আপলোড কৰাৰ লগে লগে আই হোপ তোমালোকৰ বহুতখিনি সহায় হ'ব আৰু তোমালোকৰ কোৱেশ্চন প্যাটাৰ্ন বিলাক তোমালোকে ধৰিব পাৰিবা আৰু তোমালোকৰ এক্সামত বহিলে তোমালোকে কিছু কমফৰ্টেবল ফিল কৰিবা ঠিক আছে সো কোৱেশ্চন পেপাৰখন আমি ওয়ান বাই ওয়ান আমি ডিসকাস কৰিম ঠিক আছে ওয়ান বাই ওয়ান প্ৰবলেম আমি ডিসকাস কৰিম সো আজি এই ভিডিওটো যিমান দূৰ সম্ভৱ হয় আমি সেই যিমান কিটা প্ৰবলেম সম্ভৱ হয় আজি এই ভিডিওটোৰ জৰিয়তে আমি সলভ কৰিবলৈ ট্ৰাই কৰিম আৰু নেক্সট ভিডিওটোত যিখিনি ৰিমেইনিং প্ৰবলেম ৰখি যাব সো সেইখিনি আমি ধুনীয়াকৈ আমি সলভ কৰিম ঠিক আছে সো লেটস ষ্টাৰ্ট উইথ দ্য ফাৰ্ষ্ট প্ৰবলেম কোৱেশ্চন নম্বৰ 1a তো সোয়া তো differential equation question paper 2022 differential equation question paper 2022 solutions ঠিক আছে তো question number 1 is what define an integrating factor of a differential equation. So first question to dise tumalok integrating factor to define koribol. Already more jibur playlist ase differential equation or babe. So jeto playlist ase tat ebur different integrating factor সম্পর্কে ভালকৈ আলোচনা কৰা হৈছে তো তোমালোকে ভিডিওবোৰ চালে তাৰ পৰা তোমালোকে আইডিয়া কৰিব পাৰিবা যে ইয়াৰ আনসাৰটো কি হ'ব স্টিল মই প্ৰভাইড কৰি দিছো তোমালোকে ভালকে নোট ডাউন কৰিবা ঠিক আছে আনসাৰটো তোমালোকে ভালকে চোৱা So if the differential equation তোমালোকে ভালকে মন কৰিবা if the differential equation m dx plus where m and n are functions of x and y তোমালোকে আগতেও কৈছো differential equation is non-exact in a certain domain in a domain D but the differential equation mu xy m dx plus mu xy and dy equal to 0 is exact in the domain D then mu xy is called the integrating factor for the differential equation 1 অর্থাৎ আমি জানো যে ইন্টিগ্রেটিং ফ্যাক্টর এটাৰ কেতিয়া দৰকাৰ হয় এতিয়া যেতিয়া তোমালোকে এটা ডিফাৰেনশিয়েল ইকুৱেশ্যন অফ দ্য টাইপ m dx plus n dy equal to 0 পোৱা আৰু গম পোৱা যে সেই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো নন এক্সাক্ট হয় তেতিয়া হলে with the help of a certain multiplier which is a function of x and y তোমালোকে মাল্টিপ্লাই কৰি এই যেটো নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যন হয় সেই নন এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনটো তোমালোকে এটা এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনলৈ পৰিৱৰ্তন কৰিব পাৰা আৰু মাল্টিপ্লাই কৰাৰ পিছত যেটো ট্ৰান্সফৰ্ম ডিফাৰেনশিয়েল ইকুৱেশ্যন হৈ যায় লাইক এনেকুৱা হয় mu xy into m dx plus mu xy into n dy equal to 0 where mu xy is that particular multiplier আৰু এই mu xy টোৰ মাল্টিপ্লাই কৰাৰ লগে লগে যেহেতু এই নন এক্সাক্ট টু এক্সাক্ট ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ পৰিৱৰ্তন হৈ যায় গতিকে ইন দিস কেস এই mu xy টোক আমি কি কম ইন্টিগ্রেটিং ফ্যাক্টর ফৰ দ্য ডিফাৰেনশিয়েল ইকুৱেশ্যন 1 ঠিক আছে সো এইটোৱে হৈছে কনসেপ্ট অফ ইন্টিগ্রেটিং ফ্যাক্টর সো তোমালোকে ভালকে নোট ডাউন কৰি লবা আৰু তোমালোকে কৈছোৱে যে তোমালোকে ইয়াৰ বাবে তোমালোকে মুখস্থ কৰিব লগা কোনো ধৰণৰ কথা আহি নপৰে তোমালোকে খালি কনসেপ্টটো ক্লিয়াৰ কৰি যাবা তো তোমালোকে ধুনিয়াকে বস্তুবোৰ মনত ৰখি যাব আৰু তোমালোকে পৰীক্ষাত ধুনিয়াকে লিখিব পাৰিবা সো মুভিং টু দ্য নেক্সট কোৱেশ্চনটো খুদিছে ডিফাইন এ ইমপ্লিসিট ফাংশন অফ এ ডিফাৰেনশিয়েল ইকুৱেশ্যন সো ইমপ্লিসিট ফাংশনৰ ডেফিনিশনটো খুদিছে তো এসএল রোজ বুকখনত দিয়াই আছে আৰু মই আগৰ ভিডিওবোৰতো যেটো মোৰ লেকচাৰ সিৰিজ আছে ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ বাবে তাত প্ৰভাইড কৰি থৈছো সো এইটো 1 মাৰ্ক দি পেলাই আছে সো এইটো মই কৰাই নিদু তোমালোকে নিজে লিখি লবা বুকৰ পৰা ঠিক আছে বা মোৰ ভিডিওবোৰ চালেও তাৰ পৰা লিখিব পাৰিবা
এতিয়া চাও নেক্সট কোৱেশ্চনলৈ আহো সো নেক্সট এটা ইম্পৰ্টেন্ট কোৱেশ্চন আছে তোমালোকে কোৱেশ্চনটো মন কৰিবা এইটো 3 মাৰ্কস দি আছে কোৱেশ্চন 1 নম্বৰ কোৱেশ্চন অনৰ C2 হয় পাৰ্ট C2 চোৱা ইয়াতে দিয়া আছে কি সো ডেট 1 or C2 question 1 or C question to তোমালোকে ভালকৈ এবাৰ মন কৰা আমি সলিউশনটো তাৰ দেন আমি ফাইন্ড আউট কৰিম so that the function f defined by f of x equal to 2 into e to the power 3x minus 5 into e to the power 4x is a solution of the differential equation y double prime minus 7y prime plus 12y equal to 0 to question to dia ase je ei zero function define kora ase f of x equal to 2 e to the power 3x minus 5 into e to the power 4x ei function to ki hoy ei differential equation to that is y double prime minus 7y prime plus 12y equal to 0 a differential equation to babe solution hoy aru yate tomaloge y double prime means what d square y by manoke buji poai aru dx square and y prime is what dy by dx itia swa ei problem to solution ami kenedore find out korim so kotha to hoise yate hetu tomaloge bujibo loga kotha yate hetu je ami etu find out korim keneke solution to thik ase ei solution to find out kora babe easiest technique hoy tomaloge janai already moi etu problem actually moi solve korai nidileu tomaloge koribo pariba I hope so still মই কৈ দিছো যে কেনেকৈ কৰিম ইয়াক আমি কেনেকৈ আমি সলিউশনটো প্ৰসিড কৰিম ঠিক আছে সো এই প্ৰবলেমটোৰ বাবে আমি সলিউশনটো প্ৰসিড কৰিম কেনেকৈ যে আমি আমাক যদি দিয়া থাকে এটা সাৰ্টেন ফাংচন আমাক শো কৰিব দিয়ে যে this particular function is a solution for a given differential equation আমাক গেটে given differential equation টো দিয়া আছে y double prime minus 7y prime plus 12y equal to 0 তাৰ বাবে আমি কি কৰিব লাগিব এই ভ্যালুটো ফাংচনটো f of x equal to y equal to 2 e to the power 3x minus 5 e to the power 4x এই ভ্যালুটো যদি আমি ডিফারেন্সিয়াল ইকুয়েশনটোত পুট কৰি দিও আৰু পুট কৰি দিয়াৰ লগে লগে ডিফারেন্সিয়াল ইকুয়েশনটোৰ বাবে এই যদি সলিউশনটো স্যাটিসফাই হৈ যায় দ্যাট মিন্স এই ফাংচনটো এই ডিফারেন্সিয়াল ইকুয়েশনটো যদি স্যাটিসফাই কৰে আৰু স্যাটিসফাই কৰা কথাটো কি বুজাবো যে আমি লেফট হ্যান্ড সাইড ইকুয়াল টু আমি এই ভ্যালুটো y equal to fx equal to 2 e to the power 3x minus 5 into e to the power 4x অৰ ভ্যালুটো যদি এই ডিফারেন্সিয়াল ইকুয়েশনটোত পুট কৰি দিও যদি লেফট হ্যান্ড সাইড ইকুয়াল টু ৰাইট হ্যান্ড সাইড হৈ যায় তেতিয়া হলে আমি ক'ব পাৰিম this solution satisfy this differential equation ঠিক আছে আৰু তেতিয়া আমি ক'ব পাৰিম this is a solution this is a basically a solution for the given differential equation so এইখিনি আমি কাম কৰিব গৈ আছো ইয়াতে তো তোমালোকে ভালকে চাই যাবা নোট ডাউন কৰিবা তো look at the solution ভালকে মন কৰিবা so solution so given function is what y equal to fx equal to কি দিয়া আছে আমাক so দিয়া আছে 2 e to the power 3x minus 5 into e to the power 4x so ইয়াক যদি আমি এবাৰ ডিফারেন্সিয়েট কৰো y prime that means one time differentiation তো ইয়াক এবাৰ ডিফারেন্সিয়েট কৰিলে কি পাম তো আমি জানো এটা ফৰ্মুলা ddx of e to the power mx equal to কি হয় m e to the power mx so এইটো ডিফারেন্সিয়েশনৰ ফৰ্মুলা আমি অলৰেডি হাই সেকেন্ডাৰীটো পাইছো so এই ডিফারেন্সিয়েশনৰ ফৰ্মুলাটো যদি আমি ইয়াতে ইউজ কৰো by using this formula আমি কি পাম ইয়াতে 2 into e to the power 3x means কিমান হ'ব ddx of e to the power 3x কৰিলে তোমালোকে পাবা by using this formula m or value to 0 to 3 into e to the power 3x পাবা then 5 into e to the power 4x বুলি কোৱা লগে লগে তোমালোকে ইয়াত কি পাবা by using this formula 4 into e to the power 4x so ইয়াৰ পৰা তোমালোকে কি পাবা 6 e to the power 3x minus 20 e to the power 4x পাবা ঠিক আছে next তোমালোকে y prime calculate kora that means double differentiation of this function to y prime ok আকৌ এবাৰ যদি ডিফারেন্সিয়েট কৰি দিও আমি y double prime পাম তো ইয়াৰ পৰা কি পাম so 6 into e to the power 3x ok differentiate কৰিলে 3 into e to the power 3x হ'ব then minus 20 into 4 into e to the power 4x হ'ব so e to the power 4x ok differentiate কৰিলে 4 into e to the power 4x পাম by using this formula ঠিক আছে so ইয়াৰ পৰা তোমালোকে কিমান পাবা 18 e to the power 3x minus 80 e to the power 4x পাবা so y prime y double prime পালো এতিয়া সোয়া এইখিনি ভ্যালু আমি যেটো ডিফারেন্সিয়াল ইকুয়েশন দিয়া আছে তার লেফট হ্যান্ড সাইডত পুট কৰি সাম পুট কৰি পেলাই যদি লেফট হ্যান্ড সাইড ইকুয়াল টু রাইট হ্যান্ড সাইড পাই যাও then we can say what this is a solution that is y equal to fx equal to 2 e to the power 3x minus 5 e to the power 4x is a solution for the given differential equation ঠিক আছে so now we are going to put these values in the given differential equation so left hand side of the given differential equation is what left hand side of the given differential equation is what y double prime minus 7 y prime plus
12y so এতিয়া y ডাবল প্ৰাইমৰ ভ্যালুটো কিমান পাইছা 18 e to the power 3x minus 80 into e to the power 4x minus 7 y prime বুলি কোৱা লাগে y প্ৰাইমৰ ভ্যালুটো কিমান হয় 6 e to the power 3x minus 20 into e to the power 4x then plus তো 12 into y তো 12 into y বুলি কোৱা লগে y ভ্যালুটো তোমালোকে given ফাংশনটো কি বুলি দিয়া আছিল 2 e to the power 3x minus কিমান দিয়া আছিল 5 e to the power 4x হয় ঠিক আছে সো ইয়াৰ পৰা তোমালোকে কি পাবা তোমালোকে ভালকে চোৱা সো এইখিনি আমি অলপ সিম্পলিফাই কৰিম এতিয়া simplification তো কৰাৰ পিছত তোমালোকে কি পাবা সো 18 e to the power 3x minus 80 e to the power 4x এটা আমি ব্র্যাকেট খুলিম তো 7 6 are 42 e to the power 3x পাম দেন আমি পাম কি তোমালোকে ভালকে চোৱা then we will have what minus plus 140 e to the power 4x পাম then আমি কিমান পাম plus 12 into 2 তো 12 into 2 কিমান হ'ব 24 e to the power 3x তো minus কিমান পাম 60 into e to the power 4x পাম এটা e to the power 3x ৰ কোএফিচিয়েন্ট বিলাক আমি e to the power 3x টাকা টার্ম বিলাক আমি এড কৰিম দেন e to the power 4x টাকা টার্ম বিলাক আমি এড কৰিম সো এড কৰিলে আমি কিমান পাম তুমি লগে চোৱা e to the power 3x কোড আছে চোৱা ইয়াত আছে দেন ইয়াত আছে এই তিনিটা টার্মে আছে কি e to the power 3x টাকা টার্ম তোমালোকে চোৱা ফার্স্ট আমি এই দুটা টার্ম যদি এড কৰো 24 প্লাস 18 এড কৰো আমি কিমান পাম 42 e to the power 3x পাম দেন তোমালোকে e to the power 4x টাকা টার্ম বিলাক এড কৰা সো এই টার্মটো আছে এই টার্মটো আছে গতিকে তোমালোকে যদি এড কৰা কি পাবা 140 into e to the power 4x তো মাইনাসৰ বিলাক লিখি লওঁ আগতে 80 minus 60 কিমান হ'ব minus 140 e to the power 4x ঠিক আছে দেন ইয়াতে minus 42 e to the power 3x আছে সো এটো লিখি ললো এটা ফাইনালি চোৱা plus 140 minus 140 cancel গল then plus 42 minus 42 cancel গল ultimately 0 পালা সো আমি কি পাই গলো রাইট হ্যান্ড সাইড পাই গলো so since left hand side equal to right hand side হৈ গল so আমি কনক্লুড কৰিব পাৰো কি so y equal to fx equal to কি দিয়া আছিল আমাক যেটো ফাংশন দিয়া আছিল সেই ফাংশনটো that is 2 e to the power 3x minus 5 into e to the power 4x is a solution for given differential equation so in this way you can deal with this kind of problem ঠিক আছে so I hope তোমালোকে clearly বুজি পাইছা তো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাব so let's move to the next question তো next question কি আছে চোৱা ভালকে এনেকে কৰিবা তো next question to লৈ যাও moving to the next question number 1d so question number 1d দিয়া আছে solve the initial value problem so very easy problem solve the initial value problem so solve the initial value problem y prime equal to e to the power x plus y y1 equal to 1 এটো 2 মার্ক দিয়েছে আমি এটা সলভ কৰিম সোয়া কেনেকৈ সলভ কৰিম সলিউশনটো সোয়া ভালকৈ মন কৰা so given differential equation is what লিখি লবা given differential equation is given so লিখাৰ পৰিপাটিকে আমি লিখিব লাগে লিখিলে বস্তুবিলাক বেছি টিচাৰে চাই ভাল পায় সো গতিকে তোমালোকে ভালকৈ পৰিপাটিকে লিখিবা যে given differential equation is y prime equal to e to the power x plus y so ইয়াক আমি লিখিব পাৰো কেনেকৈ dy by dx equal to আমি লিখিব পাৰো e to the power x into e to the power y এটা সো আমি মেথড অফ সেপারেশন অফ ভেরিয়েবল যেটো টেকনিক হয় এই টেকনিকটো ইউজ কৰিম টু সলভ দিস ডিফারেন্সিয়াল ইকুয়েশন এটা সো সো একে টাইপৰ ভেরিয়েবল বিলাক আমি একে জায়গাত ৰাখিলম সো dy ey টো এফালে আনিলে e to the power y দি ডিভাইড কৰিব লাগিব তো ৰাইট হ্যান্ড সাইডত dx টো শিফট কৰি দিছো তো e to the power x into dx হৈ গল ঠিক আছে এটা সো এটো ফাৰ্দাৰ যদি সিম্পলিফাই কৰো e to the power y ৰ ওপৰত গলে e to the power minus y into dy equal to e to the power x into dx হৈ যাব ঠিক আছে সো ইয়াৰ বাবে আমি সলিউশন কেনেকৈ ফাইন্ড আউট কৰিম সো ইজিলি আমি ফাইন্ড আউট কৰিব পাৰিম ভেৰিয়েবল টো সেপাৰেট হৈ গল তো আলটিমেটলি আমি ইন্টিগ্ৰেশন কৰি দিলে ইয়াৰ বাবে আমি সলিউশন পাই যাম ঠিক আছে সো এইখিনি মসি কৰি দিছো তোমালোকে লিখি লবা সো নাও ইন্টিগ্ৰেটিং সো আমি ইন্টিগ্ৰেট কৰিম e to the power minus y into dy equal to integration e to the power x into dx কৰিম সো ইয়াৰ পৰা তোমালোকে কি পাবা integration of e to the power mx dx equal to তোমালোকে জানা integration e to the power mx divided by m হয় so by using this formula আমি e to the power minus y ইয়াতে
m ৰ ভ্যালু কি আছে -1 আছে গটিকে আমি কিমান পাম e to the power -y ডিভাইডেড বাই -1 পাম সো -1 টো ইয়াত আগত লিখি দিছো তো ইকুয়াল টু কি পাবা ইন্টিগ্রেশন e to the power x বুলি ক'লে e to the power x এ পাবা তো প্লাস আরবিট্রারি কনস্ট্যান্ট c ঠিক আছে তো আলটিমেটলি তো মাইনাস টু ইফালে লৈ যোৱা তো e to the power -y equal to -e to the power x plus c হৈ গ'ল ঠিক আছে এতিয়া চোৱা তোমালোকে ইনিশিয়াল কন্ডিশনটো তোমালোকে এপ্লাই কৰিব লাগিব সো এপ্লাই কৰি পেলাই এটো এটা তোমালোকে জেনাৰেল সলিউশনটো পালা ফৰ দ্য গিভেন ডিফাৰেনশিয়েল ইকুয়েশন জেনাৰেল সলিউশন পাই গলা এতিয়া তোমালোকে কি কৰিব লাগিব যে ইয়াৰ পৰা পাৰ্টিকুলাৰ সলিউশন ফাইন্ড আউট কৰিব লাগিব বাই ইউজিং দিস ইনিশিয়াল কন্ডিশন y1 equal to 1 সো ইনিশিয়াল কন্ডিশনটো আমি ইউজ কৰিম সো গিভেন দ্যাট হোৱাট y1 equal to given আমাক ইনিশিয়াল কন্ডিশনটো কি দি আছে গিভেন at x equal to 1 y value to 1 that means y1 equal to 1 দিয়া মানে তোমালোকে বুজিব লাগিব যে at x equal to 1 y equal to 1 দিয়া আছে so by using this condition তো আমি কি পাম so by using this condition by using লিখিবা ভালকৈ by using the initial condition by using the initial condition we get from 1 so এখানে মুছি দিছো we get from 1 আমি 1 পৰা কি পাম সো এই 1 নম্বৰ ইকুয়েশন তো পৰা কি পাম আমি y থাত কি পুট কৰিম 1 পুট কৰিম e to the power -1 পুট কৰিম y e to the power -1 হৈ যাব y থাত 1 পুট কৰিলে দেন - e to the power x ৰ থাত কি পুট কৰিম 1 পুট কৰিম সো প্লাস c হৈ যাব দ্যাট মিন্স c ভ্যালু তো তোমালোকে আলটিমেটলি পাবা গৈ the value of c will be e to the power -1 plus e দ্যাট মিন্স এখিনি যদি ফার্দার সিম্পলিফাই কৰা তোমালোকে দেখিবা so on further simplification ইয়াৰ পৰা তোমালোকে c ভ্যালু তো কিমান পাবা e to the power 1 ঠিক আছে তো c ভ্যালু তো তোমালোকে কি পাবা ফার্দার সিম্পলিফাই কৰিলে e to the power -1 তো কি লিখিব পাৰো 1 by e plus e that is ইয়াৰ পৰা কি ইমপ্লাই কৰিব c equal to e square plus 1 divided by e হ'ব so এই ভ্যালু তো তোমালোকে ইকুয়েশন 1 ত পুট কৰি দিয়া so putting the value of c in 1 we get e to the power -y equal to -e to the power x plus e square plus 1 divided by e so which is the required solution for the given differential equation so in this way you can deal with this kind of problem okay so এতিয়া সোয়া next problem লৈ আমি যাও so কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰিবা so very easy problem 2 মার্ক দি পেলাই আহিছে তোমালোকে এনেকে কৰিব লাগিব সলভ কৰিব লাগিব আৰু প্ৰপাৰলি লিখিবলৈ ট্ৰাই কৰিবা 2 মার্ক আছে বুলি বলে উল্টা পুল্টাকে লিখি নাহিবা so ধুনিয়াকে লিখিবা so sincerely লিখিবা তো ফুল মার্কস ক্যারি কৰিব পাৰিবা ঠিক আছে বাট মানে তোমালে মই কৈ দিছো এটা কথা তোমালোকক যে তোমালোকে ইয়াতে বহুত ভাল ল্যাঙ্গুৱেজ ইউজ কৰিব নালাগে বা বহুত গ্রামেটিক্যালি কারেক্ট কৰি লিখিব নালাগে বাট টু দি পয়েন্ট লিখিবলৈ কৈছো সিনসিয়াৰলি লিখিব দিছো কটা কৰিব দিয়া নাই প্ৰপাৰলি লিখিবা ফুল মার্কস ক্যারি কৰিব পাৰিবা ঠিক আছে নেক্সট লেটস মুভ টু দ্য নেক্সট কোৱেশ্চন নম্বৰ 1e ঠিক আছে সো এইটো এটা কোৱেশ্চন দি আছে সো মার্কস টু ডিস্ট্রিবিউশন টু কিমান আছিল মই পাহৰি গৈছো তোমালোক কোৱেশ্চন পেপাৰখন মই দি দিম কোৱেশ্চন পেপাৰখন তোমালোকে চাই ল'বা তো ভেৰিফাই 1e2 আছে এটো মোস্ট প্ৰবাবলি 3 বা 4 মার্কস দি আহিছে ভেৰিফাই দ্য exactness of the differential equation 2x sin y plus y cube e to the power x into dx plus sorry etu 1 mark di aise to 1 mark di aise thik ase to moi paislo eta mark to to just exactness to check koribo dise er solution find out koribo dia hale marks besi di ahile ten so differential equation to hoise etu so yar exactness to check koribo dise that means a differential equation to exact hoy na check koribo dise so look at the solution so yate so tomaloke a differential equation to jodi if you compare this given differential equation to the differential equation m dx plus n dy equal to 0 yar logot jodi compare kora here tomaloke likhibo para here m or value to kiman dia ase 2x into sin y plus y cube into e to the power x dia ase aru n or value to dia ase where m and r function of x and y n or value to dia ase x square cos y plus 3y square e to the power x এটা তোমালোকে জানা যে এটা given differential equation exact কেতিয়া হয় so
এটা কন্ডিশন আছে সেই কন্ডিশনটো যদি স্যাটিসফাই কৰে তেনেহলে আমি ক'ব পাৰো যে given differential equation of the type m dx plus n dy equal to exact so সেই কন্ডিশনটো হৈছে del m by del y equal to যদি del n by del x হৈ যায় তেতিয়া হলে আমি ক'ব পাৰো যে given differential equation is exact তো আমি ফার্স্ট ফাইন্ড আউট কৰি del m by del y দেন আমি ফাইন্ড আউট কৰিম del n by del x আমি চেক কৰিম যে তাৰ পিছত এই দুটা কোয়ান্টিটি del m by del y equal to del n by del x হৈছে না যদি ইকুয়াল দেন উই ক্যান সে কনক্লুড কি ক'ব পাৰিম যে the given differential equation is exact so del m by আমি ফার্স্ট del y ক্যালকুলেট কৰো তো del m by del y ক্যালকুলেট কৰা মানে যে আমি এই ফাংশনটো m ফাংশনটো which is a function of x and y আমি with respect to y partially differentiate কৰিম আৰু with respect to y partially differentiate কৰা মানে তোমালোকে জানাই x ক এজ এ কনস্ট্যান্ট ট্ৰিট কৰিব লাগিব ঠিক আছে তো ডিফারেন্সিয়েট কৰিলে with respect to x ডিফারেন্সিয়েট কৰিলে 2x এজ এ কনস্ট্যান্ট ট্ৰিট কৰিব লাগিব তো sin y ক যদি ডিফারেন্সিয়েট কৰো partially with respect to y কি পাম cos y পাম then plus e to the power x to constant treat hobo as a constant treat koribo lebo karon with respect to y ami partially differentiate kori asu so y cube differentiate korile kiman pam 3y square pam so ultimately ami pam ki 2x cos y plus 3y square into e to the power x pam so del m by del y value pai golo eti ami sam del n by del x or value ki hoy so del n by del x or value ami sam so del n by del x so del n x so n or value to ki hoy x square cos y plus 3y square into e to the power x ase eta with respect to x partially differentiate kora mane cos ami ki korim y to ami as a constant treat korim to tar por ami ki pam so cos y to as a constant rakhi jabo x square differentiate korile partially with respect to x ki pam ami twice x ami cos y pam then plus iate a term to completely constant hobo আৰু e to the power x to আমি partially differentiate কৰিব লাগিব with respect to x so কি পাম আমি 3y square into e to the power x এতিয়া তোমালোকে অবজাৰ্ভ কৰা যদি দেখিবা যে del m by del y যেটো ভ্যালু হয় 2x plus cos y plus 3y square into e to the power x del n by del x or value to হইতে একে so therefore now we get del m by del y equal to del n by del x so given differential equation is exact পাই গলো ঠিক আছে So in this way you can solve this problem. So let's move to the next question. So next question to le jao. Duniyage koriba ekhini. So next question to sua ki dise. So question number 1f. So duta question ase question to duta part ase. Solve dia ase ki solve any two of the following. Any two of the following. 3 into 2 equal to 6 protector no question or 2 number 3 number ke ase so 1 number here a question to 1 number part 2 hoise so 3x square plus 4xy into dx plus 2x square plus 2y into dy equal to 0 first part 2 hoise etu 2 number te dia ase x y prime plus x plus 1 into y equal to x cube and third part is y prime plus 3x square into y equal to x square আৰু ইয়াৰে ইনিশিয়াল কন্ডিশন ৰা দি আছে y0 equal to 2 so মই ইয়াৰে যিকোনো দুটা কৰাই দিম আজি তোমালোকে এটা এজ এ হোমৱৰ্ক থাকিল তোমালোকে কৰিবা ঠিক আছে মই ফাৰ্স্ট দুটা কৰাই দিম তোমালোকে থাৰ্ড কোৱেশ্চনটো তোমালোকে এজ এ হোমৱৰ্ক দিলো this question is left as a homework তোমালোকে নিজে ট্রাই কৰিবা so দুটা কোৱেশ্চন আমি সলভ কৰিম ফাৰ্স্ট দুটা আমি সলভ কৰিম তো কোৱেশ্চন কিটা নোট ডাউন কৰি লবা 3 নম্বৰ কা আছে এটা কোৱেশ্চন so let's solve the first problem of this question the first part of this problem 1f4 আমি first problem to আমি solve কৰো 1 2 the solution so given differential equation is first differential equation কি দিয়া আছে 3x square plus 4xy into dx plus 2x square plus 2y into dy equal to 0 so এই টাইপৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন বিলাক সলভ কৰোঁতে তোমালোকক মই এটা কথা সদায় মই কওঁ আগতেও কৈছো যে তোমালোকে ফাৰ্স্ট এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো এক্সাক্ট হৈ আছে নে ফাৰ্স্ট ট্ৰাই কৰিবা so মই যিবিলাক ৰুলছ ডিসকাস কৰিছিলো নন এক্সাক্টক এটা এক্সাক্ট বনাই লৈ পেলাই তাৰপিছত ইন্টিগ্ৰেটিং ফেক্টৰ দি পেলাই কেনেকৈ সলভ কৰিব লাগে তাৰ বাবে যিবিলাক ৰুলছ দিছিলো ডাইৰেক্টলি এপ্লাই কৰিবলৈ নাচাবা so মই কৈছো যে আগতীয়াকৈ তোমালোকে এক্সাক্ট হয় নহয় চেক কৰিবা যদি এক্সাক্ট হয় তোমালোকে জানিবা সলিউশনটো ডাইৰেক্টলি জানাই তো সেই সলিউশনটো কি হয় মই এক্সপ্লেইন কৰিছো প্ৰত্যেকটো ভিডিওটো মই ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ হেবিলাক সলিউশন ফাইন্ড আউট কৰোতে তোমালোকে এক্সপ্লেইন কৰিছো গতিকে ফাৰ্স্ট তোমালোকৰ কামটো হৈছে ইউ নিড টু চেক
whether this differential equation is exact or not. If it is exact, then by following the usual rule to solve this kind of differential equation, just apply this rule, just apply this technique, then তোমালোকে your solution to definitely easily within a short time তোমালোকে calculate কৰিব পাৰিব যদি তোমালোকে rule বিলাক লৈ যোৱা চেক নকৰাকে তো কিছুমান মানে অবাবত সময় নষ্ট হ'ব ঠিক আছে সো ইয়াতে সোৱা তোমালোকে যদি কম্পেয়াৰ কৰা m dx plus n dy এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো লগত কম্পেয়াৰ কৰি ইয়াতে m ৰ ভ্যালুটো কি হয় 3x স্কয়াৰ plus 4xy দেন n ৰ ভ্যালুটো কি হয় 2x স্কয়াৰ plus 2y এটা তোমালোকে সোৱা del m by del x del m by del y ফাইন্ড আউট কৰা সো দ্যাট মিন্স তোমালোকে m ফাংশন টু which is a function of x and y তাক তোমালোকে with respect to y partially differentiate কৰা সো এই টার্মটো টু কমপ্লিটলি জিরো হৈ যাব এটো যদি with respect to partially differentiate কৰা y তেতিয়া হলে 3x স্কয়ার আছে তো x ক আমি কনস্ট্যান্ট ট্রিট কৰো 3 is a constant তো ডিফারেন্সিয়েশন অফ a constant is always 0 so first তোমালোকে 0 পাবা then plus তো ডিফারেন্ট partially differentiate with respect to y কৰিলে 4x to constant ট্রিট কৰিলে y differentiate কৰিলে 1 হ'ব তো আলটিমেটলি 4x পাবা so del m by del y তোমালোকে কিমান পাবা ইকুয়াল টু তোমালোকে 4x পাবা তো এতিয়া সব তোমালোকে del n by del x ক্যালকুলেট কৰিব লাগিব দ্যাট মিন্স এই n ফাংশন টু which is a function of x and y ইয়াত with respect to তোমালোকে x partially differentiate কৰিব লাগিব তো ইয়াৰ পৰা তোমালোকে কি পাবা partially with respect to x differentiate কৰিলে twice x square differentiate কৰিলে তোমালোকে কিমান পাবা 4x পাবা আৰু 2y as a constant তো তাৰ differentiation to 0 হৈ যাব সো তোমালোকে দেখিলা কি পালা যে del m by del y আৰু del n by del x ৰ ভ্যালু দুটা সমান হয় ঠিক আছে since del m by del y equal to del n by del x হৈ গল গটিকে therefore the given differential equation is তোমালোকে কব পৰা exact হয় so its solution is তোমালোকে জানা ইয়াৰ solution টো আমি কেনেদৰে ফাইন্ড আউট কৰো its solution is কি হয় so integration of m dx ইয়াত আমি কি কৰিব লাগিব treating ইয়াতে কি কৰিব লাগিব হেতু হল partial integral so ইয়াত treating y as constant আমি treat কৰি পেলাই y as constant treat কৰি পেলাই ইয়াক আমি integrate কৰিব লাগিব then integration of the terms in n free from x কৰি পেলাই তোমালোকে কৰিব লাগিব এটো integration dy equal to তোমালোকে লিখিব লাগিব a arbitrary constant so এই মেথডটো ইউজ কৰি পেলাই আমি ইয়াৰ বাবে সলিউশন ফাইন্ড আউট কৰিম ঠিক আছে তো লেটস ফাইন্ড দিস সলিউশন তো integration তোমালোকে সোৱা integration m to কি হয় ভ্যালু টু 3x স্কয়ার plus 4xy into dx plus terms in n তোমালোকে n ৰ ভ্যালু টু কি পাইছিলা n ৰ ভ্যালু টু আছিল কি twice x square plus twice y এটা আমি এই n ত আমি free from আমি সেই কিটা টার্ম ফাইন্ড আউট কৰিব লাগে ইয়াত লিখা আছে সো terms in n free from x that means n ত থকা এনেকুৱা এটা টার্ম ফাইন্ড আউট কৰিব লাগে যেটো free from x ৰ x free টার্ম হৈ আছে এটা সো x free টার্ম কোনটো হৈছে twice y টো হৈছে গতিকে ইয়াতে জাস্ট twice y লিখা into dy equal to arbitrary constant এটা তোমালোকে ইন্টিগ্ৰেট কৰা এই m টো ইন্টিগ্ৰেট কৰিব লাগিব treating y as constant y টো constant treat কৰি পেলাই with respect to x আমি ইন্টিগ্ৰেট কৰিব লাগিব সো integration of 3x square বুলি ক'লে 3 into x cube divided by 3 হ'ব plus ইয়াতে 4 সোৱা with respect to x আমি differentiate কৰি integrate কৰি আছো partially integrate so y টো আমি constant treat কৰিব লাগিব so যেহেতু y is a constant 4 is a constant so 4 into y কি হ'ব constant হ'ব so 4y টো integration of বাহিৰত ৰাখিম so integration x dx কৰাৰ লগে লগে তোমালোকে কি পাবা x square divided by 2 তো plus 2 টো বাহিৰত থাকিব as a constant so integration y dy কৰাৰ লগে লগে তোমালোকে কি পাবা y square divided by 2 equal to c so এখিনি কমন সিম্পলিফাই কৰিলে we get the required solution ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা the 3 this 3 will be cancel out 2 4 to cancel কৰিলে দুবাৰ যাব and this 2 will be cancel out তো ultimately পাম আমি কি x cube plus 2x square y plus y square equal to c is the required solution ঠিক আছে আমি পাই গলো required solution now let's move to the next question তো আমি 1 or f4 2 নম্বৰটো আমি সলভ কৰিম so 1f4 আমি 2 নম্বৰটো সলভ কৰিম সলিউশন 2 নম্বৰটো সলিউশন তো 3 নম্বৰটো এজ এ হোমৱৰ্ক মই দি দিছো so given differential equation is কি দি আছে x y prime plus x plus 1 y equal to x cube
দিয়া আছে তো এই ডিফাৰেনশিয়েল ইকুৱেশ্যন আমি এতিয়া সলভ কৰিম এতিয়া চোৱা এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো সলভ কৰোঁতে কি কৰিবা সো এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো তোমালোকে যদি ভালকে মন কৰিবা ভালকে যদি মন কৰা ভালকে অবজাৰ্ভ কৰা ইট ক্যান বি ট্ৰান্সফৰ্ম টু এ লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন কেনেকৈ কৰিম সো x এ ডিভাইড কৰি দিয়া তো বোথ সাইডে তো কি পাবা y প্ৰাইম প্লাস x প্লাস 1 ডিভাইডেড বাই x ইনটু y ইকুয়াল টু x স্কয়ার হল এটা তোমালোকে যদি ভালকে মন কৰা ইয়াক আমি এনেকৈ লিখিব পাৰো dy by dx প্লাস x plus 1 divided by x into y equal to x square লিখিব পাৰো so this is differential equation if you observe the this is same as dy by dx plus py into q a differential equation to style ote ase so it is a linear differential equation right so ইয়াৰ বাবে integrating factor কি হয় আমি জানো তো সলিউশন ফাইন্ড আউট কৰিব কাৰণে আমি linear differential equation ৰ কাৰণে আমি integrating factor দৰকাৰ হয় integrating factor হাই সেকেন্ডাৰীটো পঢ়িছা তো integrating factor কি হয় e to the power তো p means কি হয় ইয়াতে x plus 1 divided by x into dx হয় so এইটো আমি integrating factor টো ফাইন্ড আউট কৰিব লাগিব তাৰ পিছত আমি সলিউশন টো স্ট্ৰাকচাৰটো আমি জানো by using that structure we can calculate the solution for the given linear differential equation ঠিক আছে সো ইন্টিগ্ৰেটিং ফ্যাক্টৰটো পাই গলা এটো ক্যালকুলেট কৰিব লাগিব এটা e to the power integration ইয়াত অলপ সিম্পলিফাই কৰিলে x এ ডিভাইড কৰি দিলে 1 plus 1 by x into dx হ'ব তো কি পাবা তোমালোকে e to the power integration dx plus ইয়াক ফাৰ্দাৰ সিম্পলিফাই কৰিলে 1 by x into dx হ'ব তো তোমালোকে e to the power তোমালোকে এটো এক্সপোনেন্টৰ যেটো জিবিলাক তোমালোকৰ ক্ৰাইটেৰিয়া আছে ক্লাস 8 পৰা পঢ়িছা তোমালোকে a to the power m plus n বুলি ক'লে তোমালোকে কি লিখিব পাৰা a to the power m into a to the power n লিখিব পাৰা সো এই বস টেকনিকটো লগাই পেলাই তোমালোকে ইয়াৰ পৰা ইন্টিগ্ৰেশন অফ dx into e to the power 1 by x into dx তো ইয়াৰ পৰা কিমান পাবা e to the power x পাবা দেন e to the power log x পাবা ইন্টিগ্ৰেশন 1 by x dx কৰা লগে তোমালোকে কিমান পাবা log x পাবা সো ইয়াৰ পৰা তোমালোকে কি পাবা ফাইনালি সো সোয়া ইয়াৰ পৰা তোমালোকে আলটিমেটলি ক্যালকুলেশন কৰি পাবা সিম্পলিফাই কৰি e to the power log x means x into e to the power x so integrating factor পালো x into e to the power x পালো ঠিক আছে এটা সো ফাইনালি সলিউশন টু কি হ'ব মই কৈ আছো তো ফাইনালি the required solution will be so required solution is y into integrating factor means x into e to the power x equal to integration q into integrating factor q কি পাইছিলো লব আগতে x square into integrating factor means x into e to the power x into dx plus c so y into x into e to the power x লিখা equal to কি পাবা ইয়াৰ পৰা তোমালোকে x cube into e to the power x dx plus c এতিয়া সো ইয়াক তোমালোকে নাম দিলোৱা ইন্টিগ্ৰেশন i বুলি পেলাই দি এই ইন্টিগ্ৰেশনটো নাম দিয়া i ঠিক আছে plus c so ইয়াক দিয়া ইকুৱেশ্যন নম্বৰ 1 ঠিক আছে so এতিয়া আমি i টো ফাইন্ড আউট কৰিম so i টো আমি কেনেদৰে ফাইন্ড আউট কৰিম so এই i টো ফাইন্ড আউট কৰিম বাই ইউজিং আইলেট ৰুল i ইকুৱেল টু কি হয় e to the power x cube integration x cube into e to the power x into dx এটা আইলেট ৰুল লগালে আমি ফার্স্ট প্ৰিফাৰেন্স আমি ফার্স্ট ফাংশন এজ এ কাক চুজ কৰো এলজেব্ৰিক ফাংশন বিলাকক চুজ কৰো তাৰ পিছত এক্সপোনেনশিয়েল ফাংশন হয় গতিকে ফার্স্ট x cube টো আমি ৰাখিলো দেন ইন্টিগ্ৰেশন e to the power x means কি হ'ব integration e to the power x means e to the power x হ'ব minus integration ddx of first function means কি x cube তো কৰা লগালে কিমান পাবা 3x স্কয়ার পাবা সো ইন্টিগ্রেশন অফ সেকেন্ড ফাংশন means e to the power x পাবা into dx পাবা সো ইয়াৰ পৰা তোমালোকে কি পাবা ভালকে যদি অবজার্ভ কৰা সিম্পলিফিকেশন কৰিলে x cube into e to the power x minus 3 to বাহিৰত আহি যাব ইন্টিগ্রেশন x square into e to the power x into dx এটা সো এগেইন আমি আইলেট ৰুল লগাই এই টাৰ্মটো আকৌ মানে ইন্টিগ্রেশন কৰিব লাগিব সোয়া এটা সোয়া i টো আমি কি পালোগে ফাইনালি x cube into e to the power x minus 3 into this integration ইয়াক again আইলেট ৰুল লগাই পেলাই আমি ইন্টিগ্রেশন কৰিম ইন্টিগ্রেশন কৰিলে কি পাম ফার্স্ট x square of first function হিচাপে ট্ৰিট কৰিম দেন ইন্টিগ্রেশন e to the power x means e to the power x minus ddx of first function that is x square that means twice x পাম integration of second function that means e to the power x integration তেতিয়া হলে কি পাম e to the power x into dx আমি পাম এখিনি পাম সো এখিনি সলভ কৰিলে এই ইন্টিগ্রেশনটো সলভ কৰিলে সো ইয়াৰ পাছত কি পাম x cube into e to the power x minus 3 into x square e to the power x then minus minus plus 6 integration x into e to the power x into dx so finally আৰু এটা ইন্টিগ্রেশন আছে তো সেই ইন্টিগ্রেশনটো সলভ কৰিলে আমি আলটিমেটলি ৰিকোয়াৰ্ড আনসাৰটো আমি পাই যাম ঠিক আছে কিন্তু 6 তো ইয়াৰ ভিতৰত এই ইন্টিগ্রেশনটো কৰিব লাগে সো x টো এলজেব্ৰিক ফাংশন হিচাপে ফার্স্ট ফাংশন হিচাপে ট্ৰিট কৰিম ইন্টিগ্রেশন অফ সেকেন্ড ফাংশন কি হয় e to the power x হয় minus
ddx of first function means কিমান হ'ব 1 হ'ব কাৰণ first function 1 আছে x আছে so x ক ডিফাৰেন্সিয়েট কৰিলে 1 হ'ব তো ddx integration of second function that is e to the power x ক ইন্টিগ্ৰেট কৰিলে কিমান পাম e to the power x into dx পাম so finally তো তোমালোকে চোৱা x cube into e to the power x minus 3x square into e to the power x plus 6x into e to the power x minus so integration of e to the power x means e to the power x 6 into e to the power x so আমি I value to আমি finally achieve কৰিলো ঠিক আছে so I value to যেহেতু পালো তো I value to আমি equation number 1 ত put কৰি দিলে finally আমি required solution to পাম so ইয়াত কিবা simplifications হ'ব নেকি চোৱা simplify আৰু কিবা হ'ব নেকি so ইয়াতে নাই ঠিক আছে okay now putting the value of 1 putting the value of I in 1 ত put কৰিলে we get আমি required solution to কি পাম what will be the required solution y equal to so y into x into e to the power x equal to কি হ'ব তোমালোকে দেখা পাই আছা the required solution will be required solution will be so a part to pata তোমালোকে x cube into e to the power x minus 3x square e to the power x plus 6x into e to the power x minus 6 e to the power x plus arbitrary constant so this will be the required solution but yet তোমালোকে এটা কাম কৰিব পাৰা x into e to the power x এ দুই সাইড যদি ডিভাইড কৰি দিয়া ফাইনালি অকমান ফাৰ্দাৰ সিম্পলিফাই হ'ব so y equal to তোমালোকে কি পাবাগৈ এক্স্যাক্টলি মই লিখি দিছো x square minus 3x তোমালোকে সাবা চেক কৰি plus 6 minus 6 by x plus c into x to the power minus 1 e to the power minus x so this will be the required solution for the given differential